মোক চাবার কারণে রুখি আসা হয় না নয় কো খোজ কাটবে যাং যমণি মানে মিশা কথা কোয়া নাই নাইট সুপার মানুষ এজন আহব তার কারণে রই আছো আপনার নো কি চাম সদায় দেখি আছো তার মানে তো খোজ কাটব না যা কাইদ আপনি নুবুঝে কেলে আমার ভা ঘরলো আহা মানুহাল এগারী বড় ধুনিয়া ছালী আছে তাই হেনো তেলকর একমাত্র ছালী ও হয় নাকি হ্যাঁ তোক মই কইছো নহয় তোর একটা বড় বয়া বেমার হইছি তই ট্রিটমেন্ট করবে লাগব ওয়া কি বেমার তই আপি পাতলা বেমার হইছা হিলাখান কথা বাদ দি আপিটো তই কেনা দেখছা হে খাই দেইছা কথা বিলা কোদে দেউতা বুলি কইছো যেতিয়া তো মই তেখেতৰ লড়াই হম একমাত্র লড়া আচ্ছা আপনার ইয়াত আৰু কোন কোন থাকিব মোৰ পত্নী আৰু মোৰ ছোৱালীজনী আচ্ছা তুমি গুৱাহাটীতে থাকা যেতিয়া কোনোবা গান গোৱা মানুহ চিনি পোৱা নেকি গান গোৱা মানুহ অঁ মোৰ লগৰ দুই এটামান আছে এই আগতে ময়ো গাইছিলোঁ নহয় এতিয়া বাদ দিলোঁ আৰু মানে সময় নাই বুজিছেনে একদম ব্যস্ত থাকোঁ মোৰ ছোৱালীজনীৰ কাৰণে কিবা এটা সুবিধা কৰি দিব পাৰিবা নেকি মানে তোমাৰ লগৰ কেইজনৰ লগত অলপ কথা পাতি দিব লাগে হয় নেকি লগৰ কেইটাক চিনাকি কৰাই দিবলৈ হ'লে এইখন ঘৰ হৈ নাথাকিব আৰু চবেই চচুৰ বাৰী বনাই পেলাব নাই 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 গান গোৱা ছোৱালী যেতিয়া ধুনীয়াই হ'ব মই সেইখন সুবিধা বেলেগক কিয় দিম কি চিন্তা কৰি আছা নাই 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 মানে হেৰি চিনাকি বহুত যে কাক লগ কৰাই দিম তাকে ভাবিছোঁ চাওঁচোন ৰ'ব হয় নেকি তুমি সেইখন সহায় কৰি দিলে মই বৰ কৃতাৰ্থ হ'ম আমাৰ তাই বৰ বেয়া গান নাগায় সেইকাৰণে কয় গাঁৱত কি কৰি আছ সেইকাৰণে মাকে লৈ আহিছে মই তোমাৰ কথা আমাৰে ক'ম বৰ ভাল পাব আহিছো দিয়া লগ ঠিক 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 আছে বৰ ডাঙৰ কথা শুন নহয় ফিতাহিটো মাৰি দিলোঁ এতিয়া কি কৰোঁ মোৰ লগৰ কেইটাই ইয়াৰ ভৰিত ধৰি তাৰ ভৰিত ধৰি যেনে তেনে গান গাই ভিডিঅ' বনাই চলি আছে বিহুটোত দুই এটা প্ৰগ্ৰেম পায় মই এতিয়া সিহঁতক কিবা এটা বিচাৰিলে কি কৰি দিব সিহঁতে কিবা এটা কৰি হ'লেও সন্মানটো বচাব লাগিব ভাই গান গোৱা ছোৱালী আহিব কেনেকুৱা বা আহে শ্ৰেয়া ঘোষালৰ নিচিনা হ'লেই হ'ল আৰু এই মানুহটো যে আৰু টুকুনা টুকুনা হৈয়ে থাকিল ভাল ঘৰ এটা চাব নোৱাৰিলে এইটো কিবা ভাড়া ঘৰ হ'ল নেকি হেৰা তুমি ইয়াতে আছা ভাল খবৰ এটা আছিল হে হ'ব আপুনি কি মোক ভাল খবৰ জনাব জনা আছে যিদিনাখনে আপোনাৰ লগত মোৰ বিয়া হৈ গৈছে সেইদিনাখনেই মোৰ বেয়া আৰম্ভ হৈ গৈছে নিজেতো মই একো এটা কৰিব নোৱাৰিলোৱেই এতিয়া ছোৱালীজনীকো দিব নোৱাৰা হ'লো হেৰা তুমি বিয়াৰ পিছৰ পৰাই এই কথাখিনি শুনাই আছা আৰু কিমান শুনাবা তাতে আজি ভাড়াঘৰত প্ৰথম দিন সোমাইছো ভাল কথা এটা ভাবাচোন এইটো ভাড়াঘৰ লৈছে ভাড়াঘৰ এইটো ভাড়াঘৰ নহয় পাৰৰ বা মানুহকেইটাৰ গাটো ঘূৰাবলৈ নোজোৰে হেৰা এনেকুৱা ভাড়াঘৰ আৰু নোপোৱা পাম যদি মাহে 8-9 হাজাৰ টকা ভাড়া দিব পাৰোঁ ইয়াতকৈ ভাল ঘৰ পাম কিন্তু দিবা ক'ৰ পৰা দিয়ে ক'ব নোৱাৰো এমাহমান থাকিম বেলেগ ভাড়াঘৰ এটা বিচাৰিব মাজনীয়ে ক'ত প্ৰেক্টিচ কৰিব বাৰু হ'ব দিয়া পাৰিব তাই সেই হাৰমনিয়ামটো লৈ ৰেৱাজহে কৰিব কুস্তি নেখেলে নহয় মই তোমাৰ সেই যে মালিকৰ ল'ৰাটোৰ কথা ক'ব খুজিছিলোঁ বৰ মৰম লগাহে বৰ ভাল আৰু কথা বতৰাবোৰ ইমান ভদ্ৰ হে হৰি আপুনি ভাল খবৰ বুলি এই মালিকৰ ল'ৰাটোৰহে গুণানুকীৰ্তন মোৰ আগত কৰিব ধৰিলে মোৰ ছোৱালীৰ কাৰণে দৰা চাব নালাগে তাইৰ যিখিনি প্ৰতিভা আছে এবাৰ পোহৰলৈ আহিব দিয়কচোন তাই বম্বেত থাকিব বুজিছে তাৰপিছত এক চেবাৰকাৰ এক লৰাই লাইন ধৰিব কি বুলি ভাবিছে তোমাৰ কথাই ভুলে বুজিছানে নাই মই তাইৰ বাপেকহে মই তাইৰ উন্নতি নিবিচাৰো নেকি আচ্ছা তুমি মোক কথাটো ক'বলৈ দিবানে কি কথা মালিকৰ পুতেকক লগ পোৱাৰ কথাটো বুজিছা ডেকা লৰা উহ ৰাম কিনো কথাবোৰ কৈ আছে মালিকৰ লৰা ডেকা লৰা বুঢ়া লৰা সৰু লৰা এইবোৰ মোৰ কি দৰকাৰ অ হয় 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 মালিকৰ লগৰ লৰা কেইবাটাও আছে মালিকৰ লগৰ লৰা মানে সেই বুঢ়াটোৰ লগৰ লৰা সেই বুঢ়াটোৰ লগৰ লৰা কেইবাটাও আছে বুলি কওক অথনিৰে পৰা মালিকৰ লৰাটোৰ কথা কৈ আছে এতিয়া আকৌ মালিকৰ লগৰ বুঢ়াকেইটাৰ কথা পাতিলে হেৰি আপোনাক কিহে পাইছে কওকচোন বাৰু তেৰিকা মুখৰ পৰাই কিবৰ কথা যে ওলাই এ শুনা মালিকৰ লৰাটোৰ লগৰ কেইবাটাও গান গোৱা লৰা আছে
লড়াটোই আগতে গান গাইছিল, এটা বোলে গান নাগায়, সময় নাই বোলে। লগৰ লড়াবুৰে কোনখন সিনেমাত গান গাইছে নে সিডিত গাইছে কিবা সুধিছিল নেকি নে টিভিৰ পৰ্দাত গাইছে জানো? সেইবোৰ কথাটো সোধা নহল। সেয়াই বাপেক, সকলোবোৰ খৰচি মাৰি জানি ল'ব লাগে নহয়। মই মালিকৰ পুতেকক সুধিম, এতিয়া ৰৈ থাকিব নালাগে, বজাৰখন কৰক, খাব লাগিব নহয়। যাওঁ ৰবা, এই মোনাখন চাওঁ। মই মালিকৰ পুতেকক গৈ নিজেই কথা পাতিম, আজি কিবা খবৰ পাওঁ নেকি। বৰা, কোনোবা ফালে ওলালে? এয়া দৈনন্দিন ৰুটিন, নতুন নতুন ফৰমাইচ, বজাৰ কৰিব যাওঁ। অঁ, ঠিকেই কৰিছে, মই আকৌ নিজেই নকৰোঁ, এওঁ হাতত পইচা দি দিওঁ, নিজৰ খুচি মতে কৰিব। আপুনি মৰমত কিবা এটা আনিব, এই ডাঙৰহে হ'ল, দীঘলহে হ'ল, বহলহে হ'ল, ঠেকহে হ'ল, ভি কাঠহে লাগিছিলে, ইউ কাঠহে লাগিছিলে, টেঙা জ্বলা মিঠা এশয়ে বুঢ়ী আপত্তি। সেইকাৰণে মই নকৰোঁ, তেওঁকে দি দিওঁ, মই কেতিয়াবা কাচিতহে। আমাৰ এওঁ আকৌ টিভিৰ পৰা চকুৰ আঁতৰাবই নোখোজে, ভৰিটো মাটিত নেপেলায়েই। তাতে এইকেইদিন মনটোও কিবা হৈ আছে, পিতা পুত্ৰ চাই চকুলো টুকি থাকে, আমাৰো যদি ল'ৰা পোৱালী এটা থাকিলেহেঁতেন বুলি কৈ আক্ষেপ কৰি থাকে। সেইকাৰণে আৰু মনটো ভাল লাগক বুলি, সন্তুষ্ট হওক বুলি যি লাগে তাকে আনি দিওঁ। হেৰা, বৰানিলে বৰ বেয়াই লাগে। অ, হেৰি নহয়, বৰমণিক লগ পাইছেনে? পাইছোঁ পাইছোঁ, ঠিক শিক্ষা দিছোঁ। তেওঁৰ মতেতো আমি মতা মানুহবোৰ একোৱেই নহয়, তেওঁৰ পিছতেই লাগি থাকোঁ, চকু চলচলীয়া হৈ গৈছে বাপেকে। এৰা, মোৰ লগত কথা পাতোঁতে মুখখন ক'লা পৰি গৈছে, বৰ চখ পাইছে, তাতে বুঢ়ী বুলি ক'লোঁ কি? চাহ, ইমান বেয়াকৈ ক'ব নালাগিছিল নেকি? অৱশ্যে বেচাৰা বৰ্মকো কমখন লতিঘটি কৰিছেনে, ইফালে নিজে ঘৰত নাথাকি গোটেই অঞ্চলটোৰ মতা মানুহবোৰক গালি পাৰিবলৈ আমি যেন তেওঁক ঠিকাহে দিছোঁ। অঁ, বুজিছে, কেওঁত কথা নাই বতৰা নাই, মোকো বদমাছ বুলি কয়। অঁ, মোকো নষ্ট যোৱা কেওঁত বুলি কয় নহয়, কোন নষ্ট যোৱা গম পাই গৈছে তাই। আপোনাৰ দেৰি হৈছে নহয়, যাওক, মই বৰাণীক অকণমান সান্তনা দি থৈ আহোঁগৈ। হয়নে? সান্তনা দিবলৈ যায়? হেৰি, ভুলতো নাযাব, টিঙি তোলা হৈ আছে। কিহৰ জানো ইমান খং, এই গৰম পানীৰ কেটলিটোতো মোৰ গালৈ মাৰিবলৈ লৈ লৈ গ'ল, তাৰপিছত বেলা মাৰিৰে মাৰিব খোজোতেই মই পলালোঁ। মোক নাপায় যদি আপোনাকে মাৰে, আমাৰ এওঁ বিৰাট আপছেট হৈ আছে, পিছত বেয়া লাগিব নহয়। বৰাণীৰ বেলা মাৰিৰ মাৰ খাই যদি আপোনাৰ কপালত ইমান মস্ত তামোলৰ সমান টেমুনা এটা উঠে, তেতিয়া কি হ'ব? মানুহে সুধিলে কি বুলি ক'ব? বৰাণীয়ে মাৰিলে এই বুলি ক'বলৈ আপোনাৰ লাজ নালাগিব? হে, বাদ দিয়ক বাদ দিয়ক, ব'লক একেলগে বজাৰলৈ যাওঁ। এৰা, কথাটো হয়, কপালত টেমুনা এডাল উঠিলে বৰ বেয়া দেখা হ'ব, আপুনি অকণমান সাৱধান থাকিব দেই। মোৰ অভ্যাস হৈ গৈছে নহয়, সদায় প্ৰেক্টিচ কৰিয়েই থাকোঁ। ব'লক, দেৰি হ'লে সিফালে বা আকৌ কি ৰূপ লয়। অঁ, ব'লক, খালি ষ্টেট বেংকৰ তলত ভাই দোকানত চাহ একাপ খুৱাব দেই, লগত লস্কৰা এটা খুৱাব দেই, খুৱাব কিন্তু। হয় নেকি? চাওঁচোন চিন্তা কৰি কি কৰিব পৰা যায়, ব'লকচোন বাৰু। অঁ, ব'লক। কিয়া হেতি এনকি মুখ জি ফুলি আছে, কথা কি? নাই, একো হোৱা নাই। কি একো হোৱা নাই? এনকি মন মাৰি আহি পেলাই তই একো নহয় বুলি ক'লি হ'ব না? অ পুলিচ খাইদেউ, আপুনি বৰ বেয়া মানুহ দেই। মা কচ, মই বেয়া মানুহ? ঐ, মই তোক কি কল্লো? আই, তই চাভাত আছা, মই তোক চাভাত দিছো, বিস্কুট আছা, তোক মই বিস্কুট দিছো, তারপিছতো তো আর মোক বয়া মানুহ বুলি কৈছা। অ, ইমানখিনি দিয়ার পিছত চেনিকণ যে দিব লাগে সেইখিনি আপুনি নাজানে নেকি? চেনি? ঐ, তই দেখোন মোক চেনির কথা কয় নাছিলে। ওয়া, হেইটো আই কিবা কবলগিয়া কথা নি? চাহপাত দিলে যে চেনিকণ দিব লাগে, সেই কাণ্ড জ্ঞান আপোনাৰ নাই নেকি? আপুনি ইমান ননচেন্স। মা কচোন, তই মোক ননচেন্স বুলি কলি? হা, তোৰ মই নাম নাজানো, তোৰ মাক ফাগুন চৰ পাণ্ডু মালিকা আদাবাৰী পাছ। নহয় নহয় নহয়, অহ পুলিচ কাইদেউ, মুখেদি একেবাৰে শ্লিপ হৈ গ'ল, পাই বেয়া নাপাব, মোক মাফ কৰি দিয়ক। মানুহ চিনি তই কথা কবি? ইউ আৰ দ্য নট দ্য ফেক, সো রাইট নাও পলিটিকেলি সাইড বাট প্ৰবলেম, ইউ আৰ দ্য সেটার। অহ পুলিচ কাইদেউ, মোৰ ভুল হৈ গ'ল, মোক মাফ কৰি দিয়ক। মানে কথাটো এনেকুৱা, মোৰ কিবা খং নুঠিব নেকি? ইমান ধুনীয়াকৈ চাহ তিনি কাপ লৈ বাৰাণ্ডাতে ৰখি আছোঁ, অলপ পিছত বাপেকে আহি চাহ তিনি কাপ ল'লে, লগত বিস্কুটো ল'লে, আৰু ভিতৰলৈ টপৌকৈ সোমাই গ'ল।
মই বান্দৰৰ দৰে বাৰাণ্ডাতে ৰৈ আছো, জানোচা ভিতৰলৈ মাতেই। সৰু হলেও বেছ ভাল। আৰু ঘৰলৈ কি কথা, আপোনাৰ দৰে মালিক থাকিলে সৰু হলেও চলি যায় আৰু। হয় নেকি, এখেতে দেখোন বেছি ৰস ঢালি যে মোৰ মুখৰ পৰা ওলোৱা মিছা কথাটোৰ ৰিয়েকশ্যন যেন পাইছো। কি ভাবি আছে? Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by Anmol Butterback, অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকোফিলছ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মচালা, স্নেপডিল, নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ফলিনী, নেৰোলেক সুৰক্ষা, চকী অৰ্ণাথি, ৱাইল্ডষ্টোন কোড, টিভিএছ এক্সেল 100, আইডিয়া 4G, মাই এয়াৰটেল এপ, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, টিভিএছ আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্রেশ ডেৰী হোৱাইটনাৰ, চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন। অ' নামতা কাৰণে তোৰ খং নহয় হে, ভিতৰলৈ নামতা মই বেয়া পোৱা নাই, কাৰণ মোৰ এটা পলিচি আছে তো, কাৰণ প্ৰথম দিনা পাণ্ডাত, তাৰপাছত ড্ৰয়িং ৰুম, তাৰপাছত ডাইনিং ৰুম, তাৰপাছত তোক মই এতিয়াতে কৈ থৈ দিলো, তই বেডৰুম আৰু বাথৰুমত নুসুমাবি, চেঞ্চৰ বুটে ধৰি দিব। বুঢ়াজনে খালে আৰু বাকীখিনি পেলাই দিবলৈ ক'লে, এনেকুৱা বেয়া লাগিল নহয় কাইদেউ, এবাৰো ছোৱালীজনীক দেখা নাপালো পাই মনটো একেবাৰে বেয়া লাগি গ'ল, তাকো নাই এই কাপ কেইটা বাৰাণ্ডাতে এৰি থৈ গৈছে, কাপ কেইটা আনিবলৈ যাওঁতেহে দেখা পালোঁ। দে তেৰিকা, হ'ব দে, এতে আছা যাতে দেখা পাবি নহয়। ঐ ৰুমটো আগে দিনে বনোৱা নাছিল নহয়, লাহে লাহেকৈ একদিন ইটে আনিছি, একদিন বালি আনিছি। চেহ, নম্বৰ এটা পাইছিলোঁ, ফোন কৰিলোঁ নুতুলাই হ'ল। যাৰে তাৰে লৈ ফোন কৰি নাথাকিবা, বুজিছা, এনেকৈ য'তে ত'তে জপতিয়াই থাকিলে একো লাভ নাই, সঠিক ঠাইত হাত দিব লাগিব। এহ ৰ'বচোন, নতুন মানুহক সুবিধা দিয়া কিছুমান মানুহ আছে বোলে, তাৰে নম্বৰ এটাত কৰিছিলোঁ, ধৰাই নাই দেখোন। হ'ব দে, তই দুখ নকৰিবি। অ' কাইদেউ, তাৰপাছৰ কথাখিনি শুনক, চাহৰ কাপটোৰ তলত 10 টকা এটা দি থৈ গৈছে, তাৰমানে এনেকৈ চাহৰ চাপ্লাই দিয়া মোৰ হোটেল আছে বুলি ভাবিলে মোৰ দুখ নালাগিব নেকি? ঐ প্ৰথম দিনাই তোৰ খেলি মেলি। হ'ব দে, মোৰ ডিউটিক লাগি দেৰি হৈছে, মই ডিউটিৰ পৰা আহি তোৰ প্ৰব্লেমটো ছল্ভ কৰিম, মই আহোঁ, অ'কে? অচিনাকি নাম্বাৰ ক'ত ধৰিব, কাৰোবাৰ যোগেদিয়ে যাব লাগিব, মালিকৰ পুতেকৰ লগতে কথা পাতিলে ভাল হ'ব। এহ, মালিকৰ পুতেকটোৱে পাৰিবনে? মালিকৰ পুতেকটো কিবা গানেই গাই নে গানেই বনায়? তুমি যিকেইটা মানুহৰ লগত যোগাযোগ কৰিছিলা তেওঁলোকে কি কৰিলে দেখিলা নহয়? হ'ব, অধৈৰ্য নহ'বা, আৰু এটা কথা কওঁ, বেয়া নাপাবা কিন্তু, তুমি চহৰলৈ আহিলা বুলিয়েই এইবোৰ যে পোচাক পিন্ধিছা, এইবোৰ কিয় পিন্ধিলা? কিনো বেয়াটো, মাহীয়েকে কৈছে নহয় অলপ ষ্টেণ্ডাৰ্ড থাকিব লাগে। কি ঠিক, কাইলৈকে মাজনী যদি ডাঙৰ গায়িকা হৈ যায়, মই মেখেলা চাদৰ পিন্ধি থাকিলে মাজনীৰ কেনেকুৱা লাগিব? আগতে তাইক ডাঙৰ গায়িকা হ'বলৈ দিয়া, তুমি তাইৰ মাকহে, বায়েক বা ভনীয়েক নহয় নহয়। আহক, দৰজা খোলা আছে, অহ কাকতি আহক বহক। তাকে ৰাতিপুৱা আহিলো বোলো খবৰ এটা কৰি যাওঁ, কেনে আছে আপোনাৰ ছোৱালী? নহয় নহয়, মোৰ পৰিবাৰ। আচ্ছা, কি মই মানে বেয়া নাপাওঁ, মই ধৰিব পৰা নাছিলো। নাই নাই, কিয় বেয়া পাম, মোক জানে, সকলোৱে ভুলেই কৰে। কৰিব, এইটো কৰিব, এইটো নিশ্চয় কৰিব, এনেকুৱা কাপোৰ পিন্ধি থাকিলে সদায় দেখা মানুহে ভুল কৰি পেলাব। বাৰু একো অসুবিধা হোৱা নাইতো, মানে এওঁৰ মতে ঘৰটো অলপ সৰু হৈছে। নাই নাই, সৰু হলেও বেছ ভাল। আৰু ঘৰলৈ কি কথা, আপোনাৰ দৰে মালিক থাকিলে সৰু হলেও চলি যায় আৰু। হয় নেকি, এখেতে দেখোন বেছি ৰস ঢালিছে মোৰ মুখৰ পৰা ওলোৱা মিছা কথাটোৰ ৰিয়েকশ্যন যেন পাইছো।
কি ভাবি আছে? নাই নাই, একো ভাবা নাই। কিবা অসুবিধা হলে কব, মই মালিক হিসাবে তাক দূর করব কারণে চেষ্টা করি। ইয়ে হয়, ধন্যবাদ। তার মানে মই আপনা কি বলি মাতিম ধরিব পড়া না। কি বলি মানে কাকতি বলি মাতিবা? তেখেতে কাকতি লিখে। হয়, মই কাকতি লিখু। ঠিক আছে, আইছো আৰু। বাপ রে বাপ, মাকর দেখুন কারবারে বেলে, মোর সংসারত জুই নলগাই তু। সাবধান কাকতি। এই সাইকা নাই, না লাগে। আপনার সোয়ালি তাই ভিতরতে আছে, রব মই মাতি দিছি। না লাগে, না লাগে, লগটু পায়ে থাকি মারু। আচ্ছা আইছো বারু। হেরি দেখিলে কেনে কই ভুল করিলে? আপুনি হে মুক বেয়া দেখিছে? আসলতে ইনসেশন নে কি? হয়, ইমপ্রেশন। ও দেখিলে নহয় মানুহজনক কেনে কই পটাই পঠালু? কব নোৱাৰি কোট কেতিয়া সুবিধা আদায় কৰিবলগীয়া হয়, আপুনি কি বুঝিব? আপুনিতো কথাই পাতিব নাজানে। মুঠতে আপোনাৰ লগত বিয়া হয় মই এটা ডাঙৰ ভুল কৰিলো। এৰা, এইবোৰ কথা এতিয়া কৈ লাভ নাই, বহুত দেৰি হৈ গ'ল। অহ মালিকা দেউ, নতুন ভাড়াতে আহি গ'ল তো, আমি পুৰণাবোৰ এলাগি হৈ পৰিলো ন? এই তেনেকুৱা ধৰণৰ একো কথা নাই, নতুন পুৰণাৰ লগত সম্পৰ্ক স্থাপন কৰিবলৈ মই ইয়াত ভাড়া দিয়া নাইতো। এটুকুৰা বিস্কুটে খেলা কৰি যায়, মোৰ মনৰ মৰমবোৰ খেলি মেলি লগাই, মই আছো তোমাৰে ৰুমৰে মুখত, কি জানি তোমাৰ সতে দেখা হৈ যায়, না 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 না। এই মান সন্মান সব শেষ করবলে লৈছা? ইয়ারপরা মানে কি যে করু নহয়, ভাড়া ঘরলে এজনী ছোৱালীও আহিব নোৱাৰা হল। এই কিহর উৎপাতা, তই চেঙেলিয়া ডেকা নেকি? কি করে আসলাম? ঢেটেইকা তেনেকে কেলে কৈছে? মই এক্সারসাইজে কৰি আছো। এয়া চাওক, একেবাৰে হাই ভোল্টেজ এক্সারসাইজ, উপর মত কৰিব নোৱাৰি নহয়। হয়, এইখিনি ঠাইতে কৰিব পাৰি, আমাৰ সেইখিনিতো কৰিব পাৰি। এই কম ঠাইখনতে যে কৰিছা, মই তাক জানিবলৈ বাকী আছে। এইখিনি ঠাইতে কিয়, সেই তাতে সোমাই লোৱা। অহ মালিকা দেউ, নতুন ভাড়াতে আহি গ'ল তো, আমি পুৰণাবোৰ এলাগি হৈ পৰিলো ন? এই তেনেকুৱা ধৰণৰ একো কথা নাই, নতুন পুৰণাৰ লগত সম্পৰ্ক স্থাপন কৰিবলৈ মই ইয়াত ভাড়া দিয়া নাইতো। আচ্ছা এটা কথা, অহা মাহৰ পৰা ভাড়া বেছি দিব লাগিব, সেইবোৰ ধেমালি নহয় আকৌ। এতিয়া যোৱা, নিজৰ ৰুমৰ ভিতৰতে এক্সাৰচাইজ কৰা, খালি ৰুমটো নাভাঙিবা দেই। অহ মালিকা দেউ, মই আপোনালোকক কিমান সহায় কৰিছো, মোক তেনেকুৱা ব্যৱহাৰ নকৰিব না। মই আপোনাক নিজৰ দেৰা নিচিনা ভাবো, বিশ্বাস কৰক। একো বিশ্বাস কৰিবলৈ নাই, ভালকে বয়সৰ হিচাপ উলিয়ালে তুমি মোতকৈ অলপ ডাঙৰেই হবা নেকি? যোৱা যোৱা। মই কিন্তু বৰ বেয়া পাইছো দেই। তার বেয়া পোয়া ঘরখানাত ছোৱালী এজনী আছে বুলি শুনিছো, হে দেখাই নাই নহয়, কেনেকুৱা? এবার দেখা পোৱা হলে ভাল আছিল। মাতটো বা কেনেকুৱা, লগ কৰি আহো নেকি? যাব পাৰো তো, মালিক হয় ভাই। নাই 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 নাই, ফটকে গুচি গেলে মালিকর লেভেলটো না থাকিব নহয়। না যাও। ওহ মালিকা দেউ, কি চাই আছে? কি চাই আছো, কি চাই থকা দেখিলা? এই এইটো মোৰ ঘৰ হয়, হা, ইয়াত মই কি চাওঁ কি নাচাওঁ মোৰ কথা, আৰু এইবিলাক যে মোৰ ভাড়া ঘৰ, হা, ইয়াত বেছি কথা কব নালাগে। যোৱা ওপৰলৈ যোৱা। যাওঁ বাৰু, কথা এটা কওঁ, বেয়া পাব নি? কি? শাস্ত্ৰত লিখা আছে, কৃষ্ণ কৰিলে লীলা, আমি কৰিলে কিলা। আহো দিয়া।
ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by Anmol Butterback অতিৰিক্ত মাখনেৰে ভৰপূৰ Good Night Advance Active Plus আগবঢ়ালে Super Vesmol 33 Case Kala সুৰক্ষিত কালে মেৰে বাল Vesmol নে কিয়া কামাল Amul the Taste of India Bimal আহে আহে কিহৰৰ দম Vivel Soap Kismis Meletalo Atul Auto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogets Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Soft Line Folini Nerolac Suraksha Choki or Nothing Wildstone Coat TVS XL 100 Idea 4G My Airtel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TVS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.